স্বাধীনতা তুমি মোৰ মৌসনা আই মাত দুটই চপয় বৰগীত বনগীত তুমি কনকলতাৰ তেজে ধোৱা কজলা কেশ যেন কুৰুৱা বতাহত উৰা পতাকা সৃষ্টিৰ আনন্দত কঁপি উঠা উদাত্ত কণ্ঠ বন্দে মাতৰম বন্দে মাতৰম তুমি যুগে যুগে অঘোষিত অসম বুৰঞ্জী আজিও পাথৰি ঘাটে ৰেঙিয়াই ফুলগুৰি ঢেকীয়াজুলিয়ে বিনাই তুমি পতাকা আৰু শ্লোগানেৰে সজ্জিত এটি তেজাল শোভাযাত্ৰা মুখবোৰ হিয়াবোৰ পুলকিত ৰহদৈ পথাৰৰ ৰোৱনী দাৱনীৰ বৰহমথুৰীয়া হাঁহি গোৰ্খালী গাভৰু বুকুৰ উজান ভাটি তুমি ৰ'দ খাই দুপৰীয়া গাঁৱলীয়া ছোৱালী বোৱাৰীৰ বৰপুখুৰীত মেলা চিলনী হাতোৰ পাতৰ আঁৰত খহি পৰা হংস পীড়িতি ৰ'দে পুৰা হালোৱা বনোৱাৰ নিপুণ বাহুৰ পাহুৱাল পেশী তুমি সীমান্তত অতন্দ্ৰ প্ৰহৰীৰ চকুৰ জিলিকনি লুইতৰ পাৰত অগ্নি বিষ্ণু ৰাভা সুধাকণ্ঠৰ আভা কৃপাবৰ বৰবৰুৱাৰ ভাৱৰ বৰবুৰণ তুমি কলা সোণ সেউজী পাতৰ আঁৰৰ পুৰুৱা পচুৱাৰ সংলাপ অম্বিকাগিৰিৰ চেতনাৰ ঝাৰু লুইত সোৱণশিৰিৰ বুকুত গজা কোমল কহুৱাৰ লাচুন কাচু পিতৃৰ কোমল প্ৰাৰ্থনাৰ উদাৰ ভূমি তুমি আইৰ শুভ্ৰ বসন আৰু শ্বেত চন্দনতো সুবাস বাই ভনীৰ লাহতি হাতৰ জেতুকাৰ বোল বন্ধুৰ হাতত তৰাৰ দৰে জিলিকি থকা এখন ৰঙীন পোষ্টাৰ এগৰাকী গৃহিণীৰ অখণ্ড অন্নপূৰ্ণা হাইহাল তুমি মাতৃভূমিৰ মইনা পাৰিজাত মইনা মেল কণ্টিলৌহঁতৰ হাতৰ চিলা চকৰি শিপিনীৰ শালত ফুলি উঠা সূৰ্যৰ খেলা মোৰ দেশৰ তিনিবৰণীয়া জাতীয় পতাকা স্বাধীনতা তুমি স্বতন্ত্ৰ ভাৱনা মোৰ কবিতাৰ বহীখনত ইচ্ছামতে লিখিবলৈ সানি শব্দৰ জঞ্জননী এই অনুভৱ